নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল একদম ডাঙৰ খবৰ ডাঙৰ খবৰ লৈ আহিছোঁ আপোনালোকৰ কাৰণে প্ৰথম দিনাখনৰ পৰাই প্ৰথম দিনাখনৰ পৰাই অকণমান অকণমান মনলৈ আহি আছিলে কিবা কিবি এটা দেই প্ৰকাশ কৰা নাছিলোঁ মনলৈ কিন্তু আহি আছিলে কিন্তু যেতিয়া মই দেখিলোঁ আমাৰ গৰিমা গাৰ্গৰ হাতত এনেকৈ ধৰি আছে তেতিয়া ভাবিছোঁ এইটো নহ'বও পাৰে দেই তেনেকৈ ভাবিছিলোঁ কিন্তু আমাৰ যিটো সন্দেহ কৰি আছিলোঁ আমাৰ বহুতে সন্দেহ কৰি আছিলে কিন্তু প্ৰকাশ কৰা নাছিলে অৱশেষত ফুটুকাৰ ফেনটো ওলালে মানে ককায়েকৰ মৃত্যুৰ লগত জড়িত চন্দীপন গাৰ্গ গম পালে এইমাত্ৰ গ্ৰেপ্তাৰ কৰিলে গতিকে বহুত ভাল খবৰ একদম ভাবি আছিলোঁ ৰাতিপুৱা দেই কালি ৰাতি যেতিয়া ভিডিঅ'টো আপোনালোকলৈ অকণমান আগত যেতিয়া ভিডিঅ' আগবঢ়াইছিলোঁ তেতিয়া ভাবি আছিলোঁ হে ভগৱান ৰাতিপুৱা যে কিবা এটা ওলাক আৰু কিবা এটা ওলাওক আৰু প্ৰথম দিনাখন যেতিয়া জেৰা কৰিছিলে চন্দীপন গাৰ্গক আপোনালোকে হয়তো প্ৰত্যক্ষ কৰিছে তেওঁ ভংগীমা তেওঁ যে কিবা এটা লুকুৱাইছে তেওঁ যে কিবা এটা ক'বলৈ বিচাৰ ক'বলৈতো বিচৰা নাই মানে লুকুৱাইছে গতিকে এতিয়া অৱশেষত ধৰা পৰিছে যে চন্দীপন গাৰ্গো এই মৃত্যুৰ মানে আমাৰ ভগৱানৰ মৃত্যুৰ কাহিনীটোৰ লগত তেওঁ জড়িত আছে দেখিছেনে বাৰু নিজৰ মানুহেই যেতিয়া লোক ঢাক কৰিব পাৰে বহিৰাগতকেইটাই কিয় নকৰিব হয়নে নহয় গতিকে নিজৰ মানুহে ইয়াৰ লগত জড়িত আছে সঁচাকৈ দেই হে ভগৱান কাক বিশ্বাস কৰিম এতিয়া ভয় হৈছে গৰীমা গাৰ্গলেহে গৰীমা গাৰ্গলে কিয় ভয় হৈছে গম পাইছেনে আশে পাশে তেওঁ নিজৰ মানুহ সকলোকে কোৱা নাই কিন্তু এতিয়া দেখা দেখা পাইছেনে মানে বুকুতে থাকি কিবা এটা তেনেকৈ খায় বুলি কয় যে চুকতে থাকি বুকতে খাই বুলি কয় যে কথাষাৰ ইয়াত আহি লৈছোঁ ৰ'ব দেই মানে এনেকুৱা লাগিছে এতিয়া নিউজটো পাই যে চন্দীপন গাৰ্গে সকলোখিনি জানে মানে জেৰাত তেওঁক এতিয়া গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হ'ল আৰু প্ৰথম দিনা পোনেই গৈ আছো যে সি জড়িত আছে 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 আৰু পাৰ্টিটোত শেখৰৰ লগত দেখা পাইছেনে আপোনালোকে শেখৰে যিটো ভিডিঅ' দিছে শেখৰৰ লগত একদম কেনেকুৱা ধৰণে পাৰ্টি কৰি আছিলে হে ভগৱান আমাৰ ভগৱানজনে কি কৰিছিলে গম পাইছে জুবিন গাৰ্গে নিছিলে তেওঁক যে সি দেখা নাইকিয়া ছিংগাপুৰখন দেখাই আহোঁগৈ যে ছিংগাপুৰ দেখা নাইকিয়া তাক ছিংগাপুৰখন দেখাই আনোগৈ কিন্তু জুবিন গাৰ্গেও নাজানিলে যে সেই ভাতৃ ভাতৃ বুলি ভবাজনেই যেন ঘাতক হৈ পেলাই লগত যাব ইমান হে ভগৱান সকলো সাৱধান হ'ব দেই সকলো সাৱধান হ'ব গানুমে সত্ৰু এতিয়া যে চন্দীপন গাৰ্গক খুব মতে পিটন দিব লাগে মুঠতে তাত থকা সকলোৱে জানে কাহিনীটো ক'বলৈ কিয় ভয় কৰি আছে কাহিনীটো ক'বলৈ কিয় ভয় কৰিছে এতিয়া গৰিমা গাৰ্গৰ এটা প'ষ্ট পালোঁ বিছ দিন মই জীয়াই আছোঁনে আজি বিছ দিন হ'ল মই জীয়াই আছোনে ইমান দুখত দিছে অকণো বেয়া লগা নাই অকণো বেয়া লগা নাইনে হেই ভগৱান কোনফালে ঢাল খাই খাই গৈ আছেগৈ একো বুজিব পৰা নাই আৰু লগতে গৰিমাৰ ভগ্নী মানে হেৰি আৰু জুবিনৰ ভগ্নীয়েও কৈছে যে আমাক ন্যায় লাগিব অসমবাসী ৰাইজ আপোনালোকে আঁতৰি নাযাব আপোনালোক আমাৰ লগত থাকক গতিকে আমি সদায় আছোঁ আমাৰ ন্যায় পাবই লাগিব অনবৰতে মনত সেইটোকে খেলি থাকে নতুন কিবা আপডেট আহিছে নেকি নতুন কিবা আপডেট আহিছে নেকি কিবা খবৰ পাম নেকি অৱশেষত এটা খবৰ পালোঁ আৰু আশা কৰিছোঁ প্ৰভু ভগৱন্তৰ ওচৰত ধূপ বন্তি জ্বলিয়াই আছে প্ৰভু ভগৱন্তৰ ওচৰত এটাই আশা কৰিছোঁ মানে আবেলি সময়লৈ যাতে খোলা চাতো হয় আৰু আবেলি সময়লৈ যদি কোনোবা ৰৌ বৰালি পুথি খলিহনা আছে সকলো ওলাই পৰক আৰু এতিয়াই আৰু যিসকল ছিংগাপুৰত আছে তেওঁলোকো আহক কালিতো এজন আহি পেলাই সুন্দৰকৈ দিছে তেওঁ ভাষ্য প্ৰদান কৰিছেই গতিকে এতিয়া চন্দীপন গাৰ্গক ধৰিছে একদম বহুত ভাল কৰিছে বহুত ভাল চাওকচোন তথাপিতো মানে আহি পেলাই কেনেকৈ আছে যদিও মানে উৎফলিত নহয় আছে যদিও মানে এনেকুৱা এটা মনত যে কিবা এটা হ'ব নেকি মোক ধৰিব পাৰিব নেকি মোৰ কথাখিনি এহেঁতে গম পাব নেকি তেনেকুৱা এটা ভাৱত সি লুকাই চুৰকৈ আছে এইটো চন্দীপন গাৰ্গ ভুকটি আনিব মন গৈছে চঘুবীতা এতিয়া গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকক লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে এতিয়া মানে একদম গাটো কঁপি আছে খবৰটো যেতিয়া পালোঁ সঁচাকৈ সঁচাকৈ আমি ভাবি থকাটোৱেই হয় যাক যাক সন্দেহ কৰি আছিলোঁ সকলোখিনি আমাৰ মতে ওলাইছে কিন্তু সকলোখিনি আমাৰ মতে ওলাইছে আমিও অকণমান জানো দিয়ক আমিওতো এতিয়া পঞ্চাছটা বসন্ত অতিক্ৰম কৰা নাই কিন্তু অতিক্ৰম কৰিবলৈ গৈ আছোঁ আমাৰো কিছু অভিজ্ঞতা আছে নহয় মানুহৰ চেহেৰা দেখিলে আমি গম পাওঁ আৰু যেতিয়া তেওঁক সুধিছিলে তেওঁ মানে একদম কেনেকুৱাকৈ আছিলা আৰু মানে কথা নকওঁ ইনভেষ্টিগেশ্যনৰ সকলো গম পাবা আৰে তুমি আছিলা লগত তুমি কথাখিনি ক'বলৈ কিয় ভয় কৰিছা তোমাৰ নিজৰ দাদা এজন ঢুকাই গৈছে তুমি সেইখিনি কথা ক'বলৈ ভয় কৰিছা কিয় তোমাৰ লগত অসমবাসী ৰাইজ আছে সঁচা কথাখিনি তেতিয়াই কৈ দিব লাগিছিলে এতিয়াতো সেইখিনি নহ'লেইহেঁতেন এতিয়া তুমি পুলিচৰ কাষ্ট মাৰ নাখালেহেঁতেন এতিয়া কিমান মাৰ খাবা এনেকুৱা ধৰণৰ দৃশ্যপথ সলনি হৈ গ'ল যে চন্দীপন গাৰ্গ উপস্থিত আছিল মোবাইলৰ ক্লিপিং গাৰ্গ উজৰিছে গতিকে চন্দীপন গাৰ্গ যেতিয়া যিহেতু জুবিন গাৰ্গৰ সৈতে উপস্থিত আছিল তেওঁৰ অন্তেষ্টিক্ৰিয়াৰ পৰা আৰম্ভ কৰি সকলো সময়তে চন্দীপন গাৰ্গ উপস্থিত আছিল শেহতীয়াভাৱে চন্দীপন গাৰ্গক প্ৰায় সাতদিন ধৰি নেৰানেপৰাকৈ প্ৰায় সাতৰ পৰা আঠ ন ঘণ্টা পৰ্যন্ত তেওঁক জেৰা চলাই থকা আছিলে আৰু জেৰাৰ অন্তত সন্ধিয়া বা নিশা ভাগত তেওঁক যাবলৈ দিয়া হয় কিন্তু আজি দহ বাজি পঞ্চল্লিছ মিনিটত যেতিয়া সন্দীপন গাৰ্গ আহি উপস্থিত হৈছিলে এঘাৰ বাজি পোন্ধৰ মিনিটত তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল শেহতীয়াভাৱে আপডেট ইয়াৰ লগত ৰাখিবলৈ চাওক তেনেহলে কালিৰ যেতিয়া দেখিবলৈ পোৱা হৈছিল বাৰ বাজি দহ মিনিটত প্ৰবাসী অসমীয়া ছিংগাপুৰ অসম এছিয়েচনৰ সদস্য ৰূপ কমল কলিতা আহি উপস্থিত হৈছিল তেওঁ যেতিয়া সন্মুখত প্ৰায় ছয় ঘণ্টা ধৰি তেওঁ নিজৰ বক্তব্য ৰাখিছিল সেই বক্তব্যৰ আধাৰত চন্দীপন গাৰ্গৰ উপস্থিতি চন্দীপন গাৰ্গৰ নিজৰ পদক্ষেপ চন্দীপন গাৰ্গে কি কি ব্যৱস্থা হাতত লৈছে নিজৰ ককাইক নিজৰ আহ ভাতৃগৰাকী যেতিয়া এনেকুৱা ধৰণৰ এক আকস্মিক মল কলিতা ৰূপ কমল কলিতা আজি পুনৰবাৰ আহি উপস্থিত হৈছিলে চাৰে দহ বজাত আৰু চাৰে দহ বজাত উপস্থিত হোৱাৰ পৰৱৰ্তী সময়ছোৱাতে দহ বাজি পঞ্চল্লিশ মিনিটত উপস্থিত হৈছিল সেই চন্দীপন গাৰ্গ আৰু তাৰ পাছতে এঘাৰ বাজি পোন্ধৰ মিনিটত চন্দীপন গাৰ্গক গ্ৰেপ্তাৰ কৰা এই ৰূপ কমল কলিতাৰ নিজৰ বক্তব্য লগতে চেংকাৰু মহন্ত সিদ্ধাৰ্থ আৰু অমৃত প্ৰভুৱা ইতিমধ্যে শেখৰজ্যোতিৰ সৈতে চাৰিজনকৈ ইতিমধ্যে যিহেতু এছ আই টিৰ জিম্মা তেতিয়াও কাৰাগাৰত আছে আটাইকেইগৰাকীৰে ভাষ্যৰ মাজত যেতিয়া মিল যেতিয়া সদৃশ দেখিবলৈ পালে অৱশেষত এছ আই টি আচলতে প্ৰতিহন গল যে চন্দীপন গাৰ্গৰো এই ক্ষেত্ৰত ভুল নথকা নহয় আৰু সমগ্ৰ জেৰা প্ৰক্ৰিয়া চলাই থকাৰ মাজতে চন্দীপন গাৰ্গক শেহতীয়াভাৱে আজি গ্ৰেপ্তাৰ কৰা হল